হেল্ল' ফ্ৰেণ্ডছ, চ' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মই আপোনালোকক অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। চ' ফ্ৰেণ্ডছ, মই আজি আপোনালোকক ক'ম কি আপোনালোকে গাড়ী কেনেকৈ চলালে, কিটো ৰাস্তাত কোনটো ৰাস্তাত কেনেকৈ গাড়ী চলাব, কোনটো ৰাস্তাত কেনেকৈ ক'ত কেনেকৈ গাড়ী চলালে আপুনি বহুত বেছি ছেফ হ'ব পাৰিব। আৰু আশা কৰোঁ মই আজি আপোনালোক এই ভিডিঅ'টোত কথা যিখিনি কথা ক'ম, তো সেইখিনি কোৱাৰ পিছত বা আপুনি ভিডিঅ'টো যদি একদম শেষলৈকে চাই, তো আপুনি এইখিনি কথা সদায় মনত ৰাখি চলিব। কিয়নো মই জানো আপোনালোকে ভালদৰে গাড়ী চলাব বিচাৰে বা ভালদৰে আপুনি ছেভ হ'ব বিচাৰে। কিয়নো সকলোৱে ছেভ হ'ব বিচাৰে, কাৰনো কি কৰিবলৈ ইচ্ছাটো, কাৰনো ভয় নাই মনত কি মোৰ অলপ এনেকুৱা ধৰণৰ ঘটিব, মোৰ এনেকুৱা ধৰণৰ সকলোৰে আছে। তো সেয়ে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু ফেনে এটা কথা কওঁ, মোৰ এই চেনেলটোত মোৰ এই ভিডিঅ'বিলাক কেৱল মাথো নতুন ড্ৰাইভাৰৰ কাৰণে। যদি আপুনি পুৰণ ড্ৰাইভাৰ, তো ভিডিঅ'টো ইয়াৰ পৰা স্কিপ কৰক। বেকাৰ 2-3 মিনিট 4 মিনিট সময় আপুনি নষ্ট কৰিব নালাগে, ধৰণৰ সময় নষ্ট কৰিব নালাগে। তো ফেন বলক বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ড চাওক, আপোনাৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ, মই আপোনালোকক যিখিনি টিপছ দিম, যদি এইখিনি টিপছ আপুনি সম্পূৰ্ণৰূপে ফ'ল' কৰেও, তো তেতিয়াহ'লে কেতিয়াবা কিবা হৈ যাব পাৰে। কিয়নো আপুনি নকৰে আপোনাক বেলেগে কৰি দিব পাৰে। তো সেয়ে এই টিপছখিনি ফ'ল' কৰিব একেবাৰে দৰকাৰী। যদি আপোনাক বেলেগে কৰি দিয়ে তো আপোনাৰ দিন বেয়া, আৰু কেতিয়াবা হৈ যায়, তো উপায় নাই। তো সেইবিলাক আপুনি সম্পূৰ্ণৰূপে আপোনাৰ ভাগ্যৰ ওপৰত এৰি দিয়ক। কিন্তু প্ৰথম কথা, আপুনি নিজে চেষ্টা কৰিব আপুনি ছেভ হ'বলৈ। তো চাওক, আপুনি গাড়ী কেতিয়া কেনেকুৱা চলাব, আপুনি প্ৰথম আপুনি গুৰুত্ব দিব আপোনাৰ ৰাস্তাটোৰ ওপৰত। আপুনি যিটো ৰাস্তাত গাড়ী চলাইছে সেইটো ৰাস্তাত গাড়ী কেনেকুৱা, বা ৰাস্তাটো কেনেকুৱা, কিমান স্পীডত যাব পাৰি, গাঁৱলীয়া ৰাস্তা নেকি, টাউন ৰাস্তা নেকি, বা নেশ্যনেল হাইৱে নেকি, তো এইটো গুৰুত্ব দিব। ৰাস্তাটোত আপুনি এইটো চাব, ইয়াত গাঁৱলীয়া ৰাস্তা যদি সৰু ল'ৰা ছোৱালী আহিব পাৰে, গৰু ছাগলী আহিব পাৰে, তো এনেকুৱা ধৰণৰ বস্তু আহিব পাৰে যদি গাঁৱলীয়া ৰাস্তা, বা টাউনৰ ৰাস্তাটো আহিব পাৰে। তো টাউনৰ ৰাস্তাত যেতিয়া আপুনি চলাব, তো তেতিয়া বহুত মানুহ থাকিব, অকস্মাত কেতিয়াবা আগেৰে পাৰ হ'ব, তো অকস্মাত আপুনি ব্ৰেক মাৰিব লাগিব, তো এনেকুৱা ধৰণৰ। আপুনি প্ৰথম আপুনি গুৰুত্ব দিব আপুনি কোনটো ৰাস্তাত গাড়ী চলাইছে, সেইটো ৰাস্তাত যিটো ৰাস্তাত চলাই আছে সেইটো ৰাস্তাত কিমান স্পীডত যাব পাৰি, কিমান স্পীডত গ'লে আপুনি ছেভ হ'ব, আপুনি সেইটো নিজে এবাৰ চাই ল'ব। তো এইখিনি আপুনি ভালদৰে এবাৰ প্ৰথমতে চাই ল'ব। চাই লোৱাৰ পিছত মাষ্ট বি, আপোনাৰ এটা বহুত ডাঙৰ কথা, সেইটো হৈছে মানুহে কয় কি লাহে লাহে গাড়ী চলাব, লাহে লাহে গাড়ী চলালে ছেভ হ'ব পাৰে, লাহে লাহে গাড়ী চলালে আপুনি ধুনীয়াকৈ ছেফলি যাব পাৰিব। কিন্তু মই ভাবোঁ এইটো নহয়। কিয় নহয় চাওক, আপুনি যিটো ৰাস্তাত গাড়ী চলাইছে, আপোনাৰ ৰাস্তাৰ বেলেগ ৰাস্তাবিলাক বাদ দিয়ক, বিশেষকৈ নেশ্যনেল হাইৱে বা চিটিৰ ভিতৰত, বা ধৰক ডাঙৰ ডাঙৰ চহৰবিলাকৰ ভিতৰত বা নেশ্যনেল হাইৱে আপুনি গাড়ী চলাই আছে, তো চলাই থকা সময়ত যদি আপুনি একেবাৰে লাহে লাহে যায়, তো তেতিয়া আপোনাৰ বিপদ হ'ব, লাগাতকৈ বেছি স্পীডত গ'লে আপোনাৰ বিপদ হ'ব। তো আপুনি কেনেকৈ যাব লাগিব চাওক, আপুনি যিটো ৰাস্তাত গাড়ী চলাই আছে সেইটো ৰাস্তাত আপুনি এইটো লক্ষ্য কৰিব, সেইটো ৰাস্তাত বাকীবিলাক গাড়ী কিমান স্পীডত চলি আছে। তো বাকীবিলাক গাড়ী যদি আপোনাৰ 80ত চলি আছে, তো আপুনি 80ত চলিব লাগিব। কিয় চলিব লাগিব চাওক, আপুনি যদি লাহে যায় আপোনাৰ, বা আপুনি শ্ল' স্পীডত যায়, তো তেতিয়াহ'লে আপোনাৰ পৰা বেলেগ এখনৰ গাড়ীৰ অসুবিধা হ'ব, আৰু সেই বেলেগ গাড়ীখনৰ অসুবিধা হ'ব, আৰু নেক্সট এখন গাড়ীৰ অসুবিধা হ'ব। তো তেতিয়া কি হ'ব, কোনো এখন গাড়ী কোনো ধৰণৰ আপোনাৰ ছেফ নহ'ব, বা কোনো ধৰণৰ আপোনাৰ সাৱধানতা নাথাকিব, কোনো ধৰণৰ নাথাকিব। তো আপোনাৰ পৰা বেলেগ এখনৰ হ'ব, বেলেগ এখনৰ পৰা বেলেগ এখনৰ হ'ব, তো এনেকৈ আপোনাৰ বাঢ়ি যাই থাকিব। তো যদি আপুনি এইটো কাম কৰে, আপোনাৰ গাড়ীখন যদি, বা আপোনাৰ কাষে পাশে থকা সকলো গাড়ীবিলাক স্পীডত গৈ আছে, 80 স্পীডত গৈছে, আপোনাৰ যদি ধুনীয়াকৈ সেই স্পীডতে গৈ থাকে, তো না আপোনাৰ অসুবিধা হ'ব, না পিছৰ গাড়ীখনৰ অসুবিধা হ'ব, না বেলেগ কোনোবাৰ অসুবিধা হ'ব, তো কাৰো অলপো অসুবিধা নহয়। তো এইটো আপুনি আজিৰ পৰা মনৰ পৰা উলিয়াই দিয়ক কি লাহে গাড়ী চলালে বিপদ হ'ব, নোৱাৰে জোৰত গাড়ী চলালে বিপদ হ'ব। তো স্পীডটো আপুনি চাওক, আপুনি স্পীডটো ক'ত চাব, চাওক আপুনি গাঁৱলীয়া ৰাস্তাৰ স্পীডটো চাব, গাঁৱলীয়া ৰাস্তাত আপুনি লাহে যাব লাগিব। যদি বেলেগ গাড়ী 100 স্পীডত গৈছে আপুনি যাব নোৱাৰে, তো আপুনি ছেভ হ'ব লাগিব, আপোনাৰ ওপৰত আপুনি বিশ্বাস কৰিব লাগিব, মই ছেভ হ'ব পাৰিম, মই এইখিনি স্পীডত ৰাখিব পাৰিম কিবা এটা আহিলে। তো গাঁৱলীয়া ৰাস্তাটো সম্পূৰ্ণ বেলেগ, তো তাত আপুনি ভাল লাহে চলাব লাগিব, বা আপুনি পৰিস্থিতি চাই চলাব লাগিব। যদি নেশ্যনেল হাইৱেত বা টাউন ডাঙৰ ডাঙৰ চহৰবিলাকৰ ভিতৰত আপুনি গাড়ী চলায়, বা এটা লাইনত বহুত গাড়ী একেলগে গৈছে, ছাইডৰ লাইনটোৰে গৈছে, তো তেতিয়াহে আপুনি কি কৰিব লাগিব, আপুনি সেই বেলেগ গাড়ীবিলাকৰ স্পীডত মিলাকৈ আপুনি চলাব লাগিব। সেইবিলাক গাড়ী যিমান স্পীডত গৈ আপুনিও সিমান স্পীডত যাব, আপুনি বহুত বেছি ছেফ হ'ব। তো ফ্ৰেণ্ড, আশা কৰোঁ আপোনালোকে এতিয়া এইখিনি কথা ভালদৰে বুজি পালে। তো ফ্ৰেণ্ড, যদি বুজি পালে তো প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব, একেবাৰে মোক ঘামি দিছে, একেবাৰে গৰম বহুতো, সেইকাৰণে মোক ঘামি দিছে, তো তাৰ কাৰণে চৰি, তো বেয়া নাপাব, ঘাম ওলাই গৈছে একদম। তো ফ্ৰেণ্ড, যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব। যদি আপোনাৰ ধৰণৰ এনেকুৱা ধৰণৰ নতুন ড্ৰাইভাৰ আছে যিসকলে গাড়ী শিকি আছে বা গাড়ী শিকিম বুলি ভাবি আছে, তেখেতসকলে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। মই আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকিম। তো ফ্ৰেণ্ড, বাছ আজিলৈ মানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।